নমস্কাৰ আসামিজ গুৰু ইউটিউব চেনেললৈ মই নৱদৰ আপোনালোকক স্বাগতম জনাইছো আমি আগৰ ভিডিঅটো ডিসকাস কৰিছিলো এডজেক্টিভ আজি আমি ডিসকাস কৰিম এডজেক্টিভ ক্লজ এডজেক্টিভৰ ডিগ্ৰী আৰু এটা সেন্টেন্সত আমি কেনে ধৰণে এটাতকৈ অধিক এডজেক্টিভ ইউজ কৰিব পাৰো এই সকলোখিনি আজি এই ভিডিঅটোত সামৰি লৈছো সো ইয়াৰ আগৰ যেটো ভিডিঅ এডজেক্টিভৰ আপোনাৰ যিখিনি বেসিক হয় সেইখিনি যদি আপোনালোকে চোৱা নাই ওপৰৰ আই বুটামৰ তলৰ ডেসক্ৰিপচন বক্সত সেই ভিডিঅটোৰ লিংক পাব আপোনালোকে চাই লৈ এডজেক্টিভৰ বিভিন্ন ভাগবোৰ সেই ভিডিঅটোৰ পৰা শিকিলো আহক এতিয়া এডজেক্টিভ ক্লজ এডজেক্টিভ ডিগ্ৰী আৰু এডজেক্টিভ আমি কেনে ধৰণে বাক্য এটাত এটা বা তাতোধিক আমি ইউজ কৰিব পাৰো এতিয়া কথাটো হল কি এডজেক্টিভৰ আমি তিনটা ৰূপ পাওঁ এটা হল আপোনাৰ কম্পাৰেটিভ ডিগ্ৰী এটা হল সুপাৰলেটিভ ডিগ্ৰী আৰু এটা হল নৰ্মেল ডিগ্ৰী নৰ্মেলটো আপোনাৰ কি হয় যেনে আমি ক'ব পাৰো ওল্ড ওল্ডৰ কম্পাৰেটিভ ডিগ্ৰী ওল্ডাৰ আৰু সুপাৰলেটিভ ডিগ্ৰী ওল্ডেষ্ট ঠিক তেনে ধৰণে কুইক কুইকাৰ কুইকেষ্ট বা আমি চিপ চিপাৰ চিফেষ্ট এনে ধৰণে ডিগ্ৰী ইউজ কৰিব পাৰো যেতিয়া আমি দুটা বস্তুৰ মাজত কম্পেয়াৰ কৰিবলৈ যাম তেতিয়া আমি কম্পাৰেটিভ ডিগ্ৰী ইউজ কৰিম যেতিয়া সকলোতকৈ উদ্ধত এটা বস্তুক বা কোনোজন ব্যক্তিক ৰাখিবলৈ যাম তেতিয়া আমি সুপাৰলেটিভ ডিগ্ৰী ইউজ কৰো ফৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে হি ইজ older than me হি ইজ older than me older মানে মুতকৈ বয়সত ডাঙৰ আমি যদি আমাৰ একটা পৰিয়ালৰ কথা কম তেতিয়া আমি older ইউজ নকৰিম তেতিয়া আমি elder কম হি ইজ elder than me মানে হি মোৰ দাদা বা মুতকৈ ডাঙৰ যিখিনিত আপোনাৰ ব্লাড ৰিলেচন থাকে তেনেবোৰক আমি elder আৰু যদি অন্য কোনো সম্পৰ্ক নাথাকে ফ্যামিলিৰ বাহিৰৰ তেতিয়া আমি older ইউজ কৰো ঠিক তেনে ধৰণে আমি এনে কিছুমান ওয়াৰ্ড পাওঁ যিখিনি ওয়াৰ্ডৰ কম্পাৰেটিভ ডিগ্ৰী আৰু সুপাৰলেটিভ ডিগ্ৰী সম্পূৰ্ণ বেলেগ হয় সেইবোৰৰ যিবোৰ কম্পাৰেটিভ ডিগ্ৰী বা সুপাৰলেটিভ ডিগ্ৰী আপুনি একমাত্ৰ উপায় তাক মনত ৰাখিব লাগিব ফৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো গুড বেটাৰ বেষ্ট আমি গুড গুডৰ গুডেষ্ট ক'ব নোৱাৰো কাৰণ কিয়নো গুডৰ কম্পাৰেটিভ ফৰ্ম হল বেটাৰ আৰু সুপাৰলেটিভ ফৰ্ম হল বেষ্ট ঠিক তেনে ধৰণে বেড worse worst আমি এনে ধৰণে বিভিন্ন আমি এডজেক্টিভ পাওঁ যিবোৰৰ কম্পাৰেটিভ ডিগ্ৰী আৰু সুপাৰলেটিভ ডিগ্ৰী বেলেগ বেলেগ হয় ঠিক তেনে ধৰণে much many more আৰু most তেনেকে ধৰণে আপোনাৰ কম্পাৰেটিভ ডিগ্ৰী বা সুপাৰলেটিভ ডিগ্ৰী হয় আৰু এটা কথা মনত ৰাখিব যেতিয়া আপুনি কম্পাৰেটিভ ডিগ্ৰী বা সুপাৰলেটিভ ডিগ্ৰী ইউজ কৰিব যিবোৰ এডজেক্টিভত ইয়াৰ বা est আহে তেনেবোৰ এডজেক্টিভৰ লগত কেতিয়াও less বা more বা most ইউজ নকৰিব কাৰণ হেতু এটা আপুনি অলৰেডি ওয়াৰ্ডটো সুপাৰলেটিভ ডিগ্ৰীত ইউজ কৰিছে বা কম্পাৰেটিভ ডিগ্ৰীত ইউজ কৰিছে তেনেবোৰ ওয়াৰ্ডৰ লগত বা এডজেক্টিভৰ লগত আপুনি less বা more বা most ইউজ কৰাৰ দৰকাৰ নাই আৰু এনে কিছুমান এডজেক্টিভ আছে যিবোৰত আপুনি more আৰু most ইউজ কৰিব লাগিব যেনে honest active বা আপুনি ক'ব পাৰে বিউটিফুল এনে ধৰণৰ যিবোৰ ওয়াৰ্ড তেনেবোৰ লগত আমি more বা most ইউজ কৰিব লাগে মানে ধৰক আপুনি ক'লে বিউটিফুল more beautiful most beautiful for example হিচাপে আমি ক'ব পাৰো যে ৰীমা is more beautiful than সীমা ৰীমা is more beautiful than সীমা ৰীমা সীমাতকৈ বেছি ধুনীয়া দুজনীৰ মাজত আমি কম্পেয়াৰ কৰিলো আমি যদি কওঁ ৰীমা ক্লাছটোৰ ভিতৰত সকলোতকৈ ধুনীয়া ছোৱালী ৰীমা is the most beautiful girl in the class so এতিয়া চাওক যেতিয়া সুপাৰলেটিভ ডিগ্ৰী আমি ইউজ কৰো est যেটো এডজেক্টিভ সেই এডজেক্টিভটোৰ আগত আমি দা আৰ্টিকল ইউজ কৰো আৰু কম্পাৰেটিভ ডিগ্ৰীত যেটো এডজেক্টিভটোৰ পিছত আমি দেন ইউজ কৰো এতিয়া আমি অন্য এটা পইণ্ট চাও এডজেক্টিভ ইউজ কৰাৰ ক্ষেত্ৰত আমাৰ কিছুমান কমন মিস্টেক হয় যেনে আমি কিছুমান এডজেক্টিভৰ লগত ing বা ed লগাব লগিয়া হয় যেনে আমি ক'ব পাৰো বোৰিং ওয়াৰ্ড আমি কেনে ধৰণে এই বাক্যবোৰ ইউজ কৰিম বা ওয়াৰ্ডটো আমি কোনবোৰ বাক্যত ইউজ কৰিম বা বোৰিং ওয়াৰ্ডটো আমি কোনবোৰ বাক্যত ইউজ কৰিম ইয়াৰ ওপৰত এটা মই সম্পূৰ্ণ ভিডিঅ' বনোৱা আছে সেই ভিডিঅ'টোৰ লিংকও মই ওপৰৰ আই বুটামৰ তলৰ ডেসক্ৰিপচন বক্সত দি দিছো আপোনালোকে সেই ভিডিঅ'টো চালে বোৰ্ড আৰু বোৰিংৰ সম্পূৰ্ণখিনি ডিটেইলছ পাব ইয়াত তথাপিতো মই এটা বা দুটা এক্সাম্পল দি আপোনালোকক বুজাবলৈ যত্ন কৰিছো ফাৰ্স্ট কথাটো হল কি আমি কেনেবোৰ ওয়াৰ্ডৰ লগত বোৰ্ড বা কেনেবোৰ সেন্টেন্সত বোৰ্ড বা কেনেবোৰ সেন্টেন্সত বোৰিং ইউজ কৰিম ফৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে the movie was boring so we were bored the movie was boring মুভিৰ ক্ষেত্ৰত আমি boring ইউজ কৰো আৰু so we were bored গতিকে আমি bored হৈছিল যেতিয়া আমি ফিলিংস কৰিব পাৰো ফিলিংস কৰিব পৰা ক্ষেত্ৰত আমি bored অফ ওয়াৰ্ডটো ইউজ কৰিব লাগে ঠিক তেনে ধৰণে আমি ক'ব পাৰো I was confused because his lecture was confusing I was confused মই confused হৈছিলো কাৰণ কিয় চাওক মোৰ ফিলিংস আছে সো মই কনফিউজ হৈছিলো because
his lecture was boring. তাৰ lectureৰ কোনো ফিলিংছ নাই, হি মুখৰে যিখিনি কথা কৈছে সেই কথাখিনিত কোনো ফিলিংছ থাকিব নোৱাৰে, so it may be boring. হেতু boring হ'ব পাৰে, so আমি lectureৰ ক্ষেত্ৰত boring ইউজ কৰিলো আৰু নিজৰ ক্ষেত্ৰত আমি bored ইউজ কৰিলো। সদায় মনত ৰাখিব bored ed সদায় ইউজ হয় যিবোৰে ফিলিংছ কৰিব পাৰে হেতৰ ক্ষেত্ৰত ed ইউজ হয়, যিবোৰৰ ফিলিংছ কেপাসিটি নাই হেতৰ লগত সদায় ing ইউজ হয়। এতিয়া আমি ডিসকাস কৰো এডজেক্টিভ ক্লোজ কি হয়। এডজেক্টিভ ক্লোজ বুলি কোনটা মান শুনি ভয় লাগি যায়, কেনেকুৱা ধৰণৰ বস্তু কেনেকৈ চিনি পাম, এইখিনিত আমাৰ অলপ অসুবিধা হয়। আপুনি একো চিন্তা কৰিব নালাগে, এই ভিডিওটো শেষলৈকে চাই দিয়ক। আপুনি এডজেক্টিভ ক্লোজ কি হয় আপুনি খুব সহজে চিনি পাব আৰু খুব সহজে চিনি পোৱাৰ দুটামান মই আপোনালোকক হিন্টস দিম বা আপোনালোকক ইজি ট্ৰিক দিম। আপুনি যিকোনো এক্সামত যাওক আপোনাক এডজেক্টিভ ক্লোজ চুজ কৰিবলৈ দিয়ক, আপুনি চকু মুদি সেই এডজেক্টিভ ক্লোজ কেটা চুজ কৰিব পাৰিব। এডজেক্টিভ ক্লোজ কিহে আৰম্ভ হয়? এডজেক্টিভ ক্লোজ আৰম্ভ হয় হু, হোৱাট, হুজ, ডেট এনে ধৰণৰ যিবোৰ ৱৰ্ড আছে এই ৱৰ্ডবোৰে যেতিয়া এটা ক্লোজ আৰম্ভ হ'ব তাক কোৱা হয় এডজেক্টিভ ক্লোজ। এটা কথা আৰু এটা কথা এখিনতে মনত ৰাখিব যে আপোনাৰ নাউন ক্লোজও তেনে ধৰণে আৰম্ভ হয় বা আপোনাৰ যিখিনি এডভাৰ্ব ক্লোজও তেনে ধৰণে আৰম্ভ হ'ব পাৰে, এই WH ৱৰ্ডৰে আৰম্ভ হ'ব পাৰে। সো আপোনালোকে চিনি পোৱাত অসুবিধা হ'ব পাৰে কোনটো এডজেক্টিভ ক্লোজ, কোনটো নাউন ক্লোজ, কোনটো এডভাৰ্ব ক্লোজ। ইয়াক চিনি পোৱাৰ মই এটা সহজ ট্ৰিক দিম, আপোনালোকে নাউন ক্লোজও এডজেক্টিভ ক্লোজও খুব সহজে চিনি পাব উইথ এক্সাম্পলৰ সৈতে। সো এতিয়া আমি গম পালো যে এডজেক্টিভ ক্লোজ আৰম্ভ হয় হু, হুম, হুজ, হুইচ, ডেট এনেবোৰ ৱৰ্ডেৰে আৰম্ভ হয়। সো এটা এক্সাম্পলৰ সৈতে বুজিবলৈ যত্ন কৰো আহক। ফাৰ্স্ট এক্সাম্পলটো হ'ল দিস ইজ দ্য স্কুল হুৱেৰ আই ৱাজ টট ইন মাই চাইল্ডহুড। দিস ইজ দ্য স্কুল হুৱেৰ আই ৱাজ টট ইন মাই চাইল্ডহুড। এতিয়া চাওক ইয়াত WH ৱৰ্ড আহি গ'ল হুৱেৰ। হুৱেৰৰ পিছৰ অংশ যিমানখিনি থাকে হুৱেৰৰ পিছত বাক্যটোৰ শেষৰ অংশলৈকে আপোনাৰ হেতু এটা হ'ল এডজেক্টিভ ক্লোজ। কেনে ধৰণে এডজেক্টিভ ক্লোজ হ'ল এতিয়া চাওক দিস ইজ দ্য স্কুল হুৱেৰ, এই হুৱেৰৰ আগত এটা নাউন আছে স্কুল। দিস ইজ দ্য স্কুল হুৱেৰ আই ৱাজ টট, য'ত মই শিকিছিলো। সো এনেবোৰ ক্লোজ যিবোৰ ক্লোজ WH ৱৰ্ডটোৰ আগত এটা নাউন থাকে, ইয়াত স্কুল ৱৰ্ডটো এটা নাউন, সো এইটো হ'ল এটা এডজেক্টিভ ক্লোজ। নেক্সট এক্সাম্পলটো চাওঁ she gave me a mobile which was very cheap. she gave me a mobile, তাই এটা মোক মোবাইল দিছিলে, মোবাইলটো কি নাউন, which was very cheap যিটো খুব দামী আছিল, যিটো খুব দামী আছিল কি বস্তুটোৰ কথা ক'লে নাউনটোৰ কথা ক'লে, নাউনটো কি মোবাইল, মোবাইলটো খুব দামী আছিল। সো হুইচৰ আগত কি আহিলে মোবাইল ৱৰ্ডটো, মোবাইলটো হ'ল এটা নাউন, সো তাৰ পিছৰ অংশটো সদায় এডজেক্টিভ ক্লোজ হ'ব। এইখিনিতে এটা কথা মনত ৰাখি থব যে এডজেক্টিভ ক্লোজটো যেতিয়া আৰম্ভ হ'ব WH ৱৰ্ড বা ডেটেৰে তেতিয়া তাৰ আগত সদায় এটা নাউন থাকিবই লাগিব। যদি নাউন নাথাকে তেতিয়া কি হ'ব হেতু মই শেষৰ ফাললৈ কৈ আছো আপোনালোকক। Former Minister Mr. Datta, who was arrested and later acquitted by the court in the connection of several scam cases, wrote a letter and committed suicide. Former Minister Mr. Datta মানে অৱসৰপ্ৰাপ্ত মিনিষ্টাৰ মিষ্টাৰ দত্ত, তাৰপিছত চাওক wrote a letter and committed suicide, এখন চিঠি লিখিলে আৰু আত্মহত্যা কৰিছিল। বাক্যটো সম্পূৰ্ণ হৈ গ'ল, তাৰ মাজৰ অংশখিনি আমাক নহলেও হৈ যায়, কিন্তু এডিশনাল ইনফৰমেশ্যন দিবৰ কাৰণে ইয়াৰ মাজৰ সেন্টেন্সটো ইউজ কৰা হ'ল। কাৰণ চাওক এইটো এই যিটো বাক্য দ্য ফাৰ্মাৰ মিনিষ্টাৰ মিষ্টাৰ দত্তা ৰোট এন লেটাৰ এণ্ড কমিটেড সুইচাইড, এইটো এটা সম্পূৰ্ণ ইণ্ডিপেণ্ডেণ্ট ক্লোজ হয়। সো এতিয়া চাওক আমি ক'লো যে হু ৱাজ এৰেষ্টেড এণ্ড লেটাৰ একিউটেড বাই দ্য কোৰ্ট ইন দ্য কানেকশ্যন অফ সেভাৰেল স্কেম কেছেছ, এইখিনিয়ে হ'ল এডিশ্যনেল ইনফৰমেশ্যন দিলে। সো মিষ্টাৰ দত্তৰ বিষয়ে চাওক হুটোৰে আমাৰ যিটো এডজেক্টিভ ক্লোজ হয় এডজেক্টিভ ক্লোজটো আৰম্ভ হ'ল আৰু হুটোৰে আৰম্ভ হোৱাৰ আগত কাৰ নাম আহিলে মিষ্টাৰ দত্ত, এটা প্ৰপাৰ নাউন। সো তেনে ক্ষেত্ৰত আমি প্ৰপাৰ নাউনৰ পিছত যেতিয়া হুৰে আৰম্ভ হোৱা বাক্যটো পালো সেই বাক্যটো কোৱা হয় এডজেক্টিভ ক্লোজ। হয়তো আপোনালোকে এতিয়া নিশ্চয় কনফিউজন দূৰ হৈছে। আৰু এটা কথা এখিনি মনত ৰাখিব, এডজেক্টিভ ক্লোজবোৰ সদায়
আপোনাৰ ডিপেন্ডেন্ট ক্লজ হয় মানে যেটো এডজেক্টিভ ক্লজ হ'ব সেই ক্লজটোৱে বাক্যটো অন্যটো অংশৰ ওপৰত ডিপেন্ড কৰিবই লাগিব কাৰণ চাওক এই বাক্যটো চাওক who was arrested and later acquitted by the court in the connection of several scam cases কিবা অৰ্থ আপুনি মিনিং পালে যাক আপোনাৰ এৰেষ্ট কৰা হৈছিল পিছলৈ এৰি দিয়া হল কোৰ্টৰ পৰা আৰু তেখেতৰ ওপৰত বিভিন্ন কেস স্ক্যাম কেস আছিল কোনো এটা নিৰ্দিষ্ট অৰ্থ প্ৰকাশ কৰা নাই সেই যেটো বাক্য যে ফৰ্মাৰ মিনিষ্টাৰ মিস্টাৰ দত্ত সেই দখৰ লগত লাষ্টৰ দখ wrote a letter and committed suicide সেই বাক্য দুটাৰ ওপৰত নিৰ্ভৰ কৰিহে এই এডজেক্টিভ ক্লজটো এটা প্ৰপাৰ মিনিং আপোনাৰ এক্সপ্ৰেছ কৰিব পাৰিছে সো এডজেক্টিভ ক্লজবোৰ হল আপোনাৰ ডিপেন্ডেন্ট ক্লজ আৰু এডজেক্টিভ ক্লজটো সদায় আৰম্ভ হওঁতে তাৰ আগত এটা নাউন থাকিব সো মনত ৰাখিব যে আপোনালোকে যদি কেতিয়াবা যিকোনো এক্সামতো পায় যে এডজেক্টিভ ক্লজ চুজ কৰিবলৈ দিলে আপুনি সেই এডজেক্টিভ ওয়াৰ্ডটোৰ আগত সদায় এটা নাউন থাকিবই লাগিব অন্যথা হেতু এটা এডজেক্টিভ ক্লজ হ'ব নোৱাৰে যদি নাউন নাথাকে এনে ধৰণৰ হোৱাট হোৱেৰ হুইচ এনে ধৰণৰ ওয়েৰ আৰম্ভ হয় তেতিয়া আপোনাৰ হেতু নাউন ক্লজ হৈ পৰে যদি ধৰক এই বাক্যটোতে কলো দত্ত নাই আপোনাৰ ডাইৰেক্ট হোৱাট বা হুৰে কিবা এটা ক্লজ আৰম্ভ হৈ গল তেতিয়া আমি তাক ক'ব পাৰিম যে হেতু এটা নাউন ক্লজ চিনিবৰ উপায় হল কি এডজেক্টিভ ওয়াৰ্ডটোৰ আগত কোনো নাউন নাথাকে সো তেনেবোৰ ওয়াৰ্ড ক্লজক আমি নাউন ক্লজ বুলি কওঁ এডভার্ব ক্লজটো এটা বেলেগ বস্তু পিছত সুবিধা পালে আপোনালোকক ভিডিও বনাই এডভার্ব ক্লজৰ বিষয়ে কম অলৰেডি এডভার্বৰ ওপৰত মোৰ ভিডিও বনোৱা আছে আপোনালোকে মোৰ ওপৰৰ আই বুটাম আৰু তলৰ ডেসক্ৰিপচন বক্সত গৈ হে এডভার্বৰ ভিডিওটো চাব পাৰিব এতিয়া আহো এটা বাক্যত আমি কেনে ধৰণে দুই তিনটা আপোনাৰ এডজেক্টিভ ইউজ কৰিব পাৰো মই ইয়াৰ আগৰ ভিডিওটোত এটা এক্সাম্পল দিছিলো যে there are many small beautiful wooden toys আৰু এটা এক্সাম্পল দিছিল যে the food was hot and delicious এই বাক্যটোত চাও প্ৰথম বাক্যটো হল কি there are many adjective small adjective তাৰ পিছত আহিলে beautiful adjective আৰু wooden adjective so তাত ইউজ হৈ আছে চাৰিটা adjective আপুনি যেতিয়া এনে ধৰণৰ বাক্য কবলৈ যাব আপুনি গুটি adjective খিনি সিনসিয়াৰলি কব জানিব লাগিব বা পাৰিব লাগিব আপুনি ধৰি লওক এটা সেন্টেন্স কলে যে this chair is black wooden chair এই চকীখন কোলা আৰু কাঠৰ চকী সো আমি এনে ধৰণে বিভিন্ন adjective ইউজ কৰি নাউনটোৰ বিষয়ে ডেসক্ৰাইব কৰিব পাৰো আমি নেক্সট এক্সাম্পলটো কৈছিলো যে the food was hot and delicious খাদ্যখিনি কি আছিল গৰম আছিল আৰু delicious মানে সুস্বাদু আছিল সো এনে ধৰণে আমি এটা নাউনক এক্সপ্ৰেছ কৰিবলৈ বিভিন্ন ধৰণৰ এডজেক্টিভৰ সহায় আমি লব পাৰো ঠিক তেনেধৰণে একেটা বাক্যতে আমি নাউনটোক এক্সপ্ৰেছ কৰিবলৈ দুই তিনিটা আপোনাৰ এডজেক্টিভৰ সহায় লব পাৰো হেতু আপোনাৰ ওপৰত ডিপেন্ড কৰিব আপুনি কেনে ধৰণে এডজেক্টিভবোৰ ইউজ কৰি নাউনটোক এক্সপ্ৰেছ কৰিবলৈ বিচাৰে আপুনি এনে ধৰণৰ বিভিন্ন সেন্টেন্স গুটাই লৈ তাক বা এডজেক্টিভ গুটাই লৈ তাক এক্সপ্ৰেছ কৰিবলৈ যত্ন কৰক দুই চাৰিটা সেন্টেন্স লিখক এটা ওয়াৰ্ডৰ ওপৰত দুটা ওয়াৰ্ড লওক তাৰ পিছত দুটা ওয়াৰ্ডৰ ওপৰত চাৰিটা সেন্টেন্স লিখক তাৰ পিছত 10টা ওয়াৰ্ড লওক 10টা ওয়াৰ্ডৰ ওপৰত 20টা সেন্টেন্স লিখক এনে ধৰণে আপুনি যেতিয়া লিখিবলৈ যত্ন কৰিব বা এডজেক্টিভ খিনি সজাবলৈ যত্ন কৰিব সেন্টেন্সটো তেতিয়া আপুনি লাহে লাহে দেখিব সেই এডজেক্টিভ খিনি আপোনাৰ বাবে একো টান বস্তু হৈ নাথাকে সকলোখিনি ইজি হৈ পৰিব সো फ्रेंड्स এইখিনি আছিল এডজেক্টিভৰ ওপৰত কথা মই দুটা ভিডিও অলৰেডি বনাই দিলো ইয়াৰ আগৰ পাৰ্ট 1 আছিল এটো পাৰ্ট 2 সো আপোনালোকে পাৰ্ট 1 পাৰ্ট 2 দুইটা ভিডিও চাব এডজেক্টিভৰ আপোনালোকে A to Z নলেজ এই ভিডিও দুটাত পাব সো আশা কৰো ভিডিওটো আপোনালোকৰ মনৰ পছন্দ হ'ল আপোনালোকে ভিডিওটোৰ পৰা নতুন কথা শিকিব পাৰিলে বা ভিডিওটো আপোনালোকে পছন্দ কৰিলে যদি পছন্দ কৰিলে প্লিজ লাইক কৰি দিব আৰু ভিডিওটোৰ যেটো কমেন্ট বক্স আছে কমেন্ট বক্সত মোক এটা ধুনিয়া কমেন্ট কৰি জনাব যে আপোনালোকে ভিডিওটো কেনে পালে যদি বেয়া পালে তাকো জনাবলৈ নাপাহৰিব আৰু ভিডিওটো যিমান পাৰে হিমান আপোনাৰ ফ্যামিলি আপোনাৰ বন্ধু বান্ধৱৰ মাজত শেয়াৰ কৰক আপোনাৰ লগতে আপোনাৰ 10 জনকো এই কথাখিনি শিকিবলৈ হেল্প কৰক আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি লব আৰু কাষত থকা বেল বুটামটো দবাই অল নটিফিকেশন অন কৰি লব যাতে মোৰ আপকামিং যিখিনি ভিডিও সেই ভিডিওখিনি নটিফিকেশন আপোনালোকে
টাইমতে পাই থাকে থ্যাংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'